हाय फ्रेंड्स नमस्कार आपोनालोक सकलोए ভালে থাকক কুখলে থাকক সদায় নতুন নতুন সপোন দেখক আৰু সেই সপোনবোৰ বাস্তৱত ৰূপায়িত কৰিবলৈ অহৰহ চেষ্টা কৰি থাকক ড্ৰিমস অফ ফিউচাৰ জয় হো আপোনালোকে জানি খুবেই ভাল পাব যে আজিৰ পৰা অসমৰ ইতিহাসত এটা নতুন যুগৰ আৰম্ভ হৈছে হয় অসমৰ ইতিহাসত আজিৰে পৰা এটা নতুন যুগান্তৰ আৰম্ভণি হৈছে আৰু সেইটোৱে হ'ল অসমবাসীয়ে বহুদিন ধৰি আশা কৰি থকা বা প্ৰত্যাশা কৰি থকা সেইটো হ'ল আজিৰে পৰা অসমত বিদ্যুৎ চালিত ৰেল আৰম্ভ হৈছে অৰ্থাৎ বিজুলীৰে চলাচল কৰা ৰেল ব্যৱস্থা আজিৰে পৰা অসমত আৰম্ভ হৈছে আজিৰে পৰা নহয় মোটামুটি এসপ্তাহ আগৰে পৰা এইটো আৰম্ভ হৈছে আৰু 2021 চনৰে এইটো মাহৰ অৰ্থাৎ অক্টোবৰ মাহৰ 22 তাৰিখে চলাচলটো আৰম্ভ হৈছে মোৰ অলপ পলম হৈছিলে মই ভিডিঅ' বনাবলৈ সময় পোৱা নাছিলোঁ সেইকাৰণে এসপ্তাহমান পলম হ'ল আৰু প্ৰথম বিদ্যুৎ চালিত ৰেল অসমলৈ অহা ৰেলটোৰ নাম হৈছে ব্ৰহ্মপুত্ৰ মেইল আৰু সেইটো গুৱাহাটীলৈ আহি পাইছিলে দিনৰ ডেৰ নে 2 বজামানত আহি পাইছিলে আৰু সঁচাকৈ খুবেই ভাল লাগিছে আমাৰ অসমত যে বিদ্যুৎ চালিত ৰেল দীৰ্ঘদিন ধৰি আশা কৰি থকা সেইটো প্ৰত্যাশাটো পূৰণ হ'ল আৰু ইতিমধ্যে ভাৰতৰ বিভিন্ন ৰাজ্যত এই বিদ্যুৎ চালিত ৰেল আৰম্ভ হৈ আছিলে অসমতো তাৰ কাম চলি আছিলে মই আপোনালোকক আগৰ ভিডিঅ'বোৰত দেখুৱাই আছিলোঁ চাওক বিদ্যুতেৰে ৰেল চলাচল কৰিবলৈ সম্পূৰ্ণ এটা বেলেগ প্ৰক্ৰিয়া ল'বলগীয়া হয় আৰু সেইটোৰ বাবে এইবোৰ চাওক তাঁৰ লগোৱা আছে আৰু এই তাঁৰবোৰক ধৰি ৰখাৰ বাবে এইটো খুঁটা লগোৱা আছে আৰু এই খুঁটাটোক কোৱা হয় মাষ্ট যিটো এই বিদ্যুতৰ তাঁৰবোৰক ধৰি আছে এই খুঁটাটোক মাষ্ট বুলি কোৱা হয় আৰু এইটো এটা খুঁটাৰ পৰা অৰ্থাৎ এটা মাষ্টৰ পৰা আন এটা মাষ্টলৈ দূৰত্ব হয় 60 মিটাৰ আৰু যেতিয়া ধৰক টাৰ্ণিং আহিব এনেকৈ টাৰ্ণিং অনুযায়ী ইয়াৰ দূৰত্ব অলপ কমাই দিয়া হয় আৰু এইফালে চাওক বিদ্যুৎ যোগানৰ বাবে এইফালে দুটা তাঁৰ আছে এটা ওপৰৰ তাঁৰ আছে আৰু এটা তলৰ তাঁৰ আছে ওপৰৰ তাঁৰটোক কেটেনেৰি ৱেয়াৰ বুলি কোৱা হয় আৰু তলৰ তাঁৰটোক কণ্টেক্ট ৱেয়াৰ বুলি কোৱা হয় আৰু কেটেনেৰি ৱেয়াৰ আৰু কণ্টেক্ট ৱেয়াৰটোক ধৰিবলৈ এনেকৈ এডাল ওপৰত আছে এডাল তলত আছে সেই দুটাক তাৰমানে সংযোজন কৰিবলৈ বা ধৰি ৰাখিবলৈ যিটো তাঁৰ দিয়া হৈছে এনেকৈ সেইটো কোৱা হয় ড্ৰপাৰ আৰু ইয়াৰ পৰাই তাৰমানে মেইন বিদ্যুৎ চালিত বিদ্যুৎ সংযোজন হয় এই তলৰ কণ্টেক্ট ৱেয়াৰটোৰ পৰাই ৰেলৰ ইঞ্জিনটোৱে বিদ্যুৎ পায় এই যি কণ্টেক্ট ৱেয়াৰ আছে বিদ্যুৎ পৰিবাহী কণ্টেক্ট ৱেয়াৰ আছে সেই কণ্টেক্ট ৱেয়াৰটোৰ এটা সমস্যা কি আপোনালোকে জানেনে সেইটো হ'ল গৰমৰ দিনত সেই কণ্টেক্ট ৱেয়াৰটো অলপ বহল হৈ যায় আৰু ঠাণ্ডাৰ দিনত অলপ সংকুচিত হৈ পৰে তাৰ ফলত ৰেল চলাচল অলপ ব্যাহত হ'ব পাৰে আৰু সেইকাৰণে সেই কণ্টেক্ট ৱেয়াৰটোক এটা সমান স্থানত এটা সমান লেভেলত ৰাখিবৰ কাৰণে যাতে ই বেছি বহলো হৈ নাযায় বেছি ই সংকুচিত হৈ নাযায় এটা সমান লেভেলত ৰাখিবৰ কাৰণে এইফালে যিটো দেখিছে আপোনালোকে গোল গোল পকাৰ দৰে কিছুমান বনোৱা আছে সেইবোৰ এনেকৈ বান্ধি দিছে যাতে সেইবোৰ ওলমি থাকে আৰু এটা মানে প্ৰেছাৰ দি থাকে এটা ভাৰ দি থাকে আৰু সেইটোক কোৱা হয় অটো টেনশ্যন যাতে সেই কণ্টেক্ট ৱেয়াৰটোক এটা সন্তুলনত ৰাখিব পাৰে আৰু যাৰ ফলত ৰেল চলাচলটো সুকলমে চলিব পাৰে এইফালে চাওক এইটো কোৱা হয় অটো টেনশ্যনিং আৰু ইয়াৰ মূল ওজন হ'ল 667 কেজি আৰু আপোনালোকে ৰেলত যাতায়াত কৰোঁতে বা ৰেলত অহা যোৱা কৰোঁতে নিশ্চয় এটা কথা মনত কৰিছেনে বা মন কৰিছেনে আৰু যদি মন কৰা নাই এইফালে চাওক এইটো যিটো বৈদ্যুতিক ৱেয়াৰৰ তাঁৰৰ বিজুলী তাঁৰৰ যিটো খুঁটা আছে মাষ্ট আছে সেই মাষ্টত চাওক কিছুমান আখৰ লেখা আছে সেই আখৰটো বাৰু কিয় লিখা আছে আপোনালোকে অনুমান কৰিছেনে অনুমান কৰকচোন মই আপোনালোকক কৈ আছোঁ চাওক যেতিয়া এই বৈদ্যুতিক বিদ্যুতৰ সহায়ত ৰেল এটা চলাচল কৰে ধৰক বৰপেটাৰ পৰা গুৱাহাটীলৈ আহি আছে আৰু গুৱাহাটী অভিমুখী ৰেলটো আহি থাকোঁতে কোনোবা এটা ঠাইত কিবা গৰবৰী হৈ গ'ল এই ৰেলৱে ট্ৰেকত কিবা বিজুতি ঘটি গ'ল তেতিয়া ৰেলৰ চালকজনে ৰেলৰ ড্ৰাইভাৰজনে কোনটো ঠাইত সেই ঘটনাটো হৈছে বা সেই বিজুতিটো হৈছে কেনেকৈ গম পাব সেইটো ৰেলৰ ড্ৰাইভাৰেতো সকলো ঠাই চিনি নাপাবও পাৰে সেইকাৰণে ৰেলৰ ড্ৰাইভাৰে যাতে এই নম্বৰটো চাই অতি সহজেই ষ্টেচন মাষ্টৰক বা ৰেলৰ কৰ্মচাৰীক এইটো সংকেত দিব পাৰে যে এইখিনি ঠাইত ৰেলৰ ট্ৰেকত এনেকুৱা এনেকুৱা বিজুতি হৈছে সেইকাৰণে এই আখৰটো তাত লিখা আছে আৰু এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ বৈদ্যুতিক চালিত বিদ্যুতৰ সহায়ত চলাচল কৰা ৰেল আহি আছে
আৰু অলপ সময় অপেক্ষা কৰক। আৰু যেটো এটো কণ্টেক্ট ওয়্যার আছে, সেই ওয়্যারৰ পৰা বিদ্যুৎ চালিত ৰেলৰ ইঞ্জিনটোই কেনেকৈ বিজুলী আহৰণ কৰে বা বিজুলী ৰিসিভ কৰে, সেইটো মই আপোনালোকক দেখুৱাই আছোঁ। চাই থাকক আপোনালোকে। আৰু এইফালে চাওক, বিদ্যুৎ চালিত ৰেল আহি আছে, আপোনালোকে দেখা পাব। চাই থাকক, চাওক ৰেলৰ ইঞ্জিনে সেই কানেক্টৰ পৰা কেনেকৈ বিদ্যুৎ আহৰণ কৰে। চাই থাকক, ৰেলৰ ইঞ্জিনৰ ওপৰত যিটো দেখিছে সেইটো এইফালে চাওক, ৰেলৰ ইঞ্জিনৰ ওপৰত যিটো ভাঁজ লগা এটা লোহা আছে আৰু সেই লোহাটো এই কণ্টেক্ট ওয়্যারটোৰ ওপৰত লাগি আছে, সেইটোৰ পৰাই এই কণ্টেক্ট ওয়্যারটোৰ পৰা 25,000 ভল্ট বিজুলী ইঞ্জিনটোৱে আহৰণ কৰে আৰু তাৰ সহায়তেই এই ৰেলটো চলে। আৰু ৰেলৰ ইঞ্জিনৰ ওপৰত থকা সেই বেকা লোহাডালকেই পেণ্টোগ্ৰাফ বুলি কোৱা হয়, আৰু সেই পেণ্টোগ্ৰাফটোক এয়াৰ প্ৰেছাৰ দিয়া হয় সেই কানেক্টৰটোৰ পৰা বিজুলী আহৰণ কৰিবলৈ। আৰু চাওক, সেই কানেক্টৰটো ইয়াৰ পৰা ধৰক দিল্লীলৈ কানেক্টৰটোৰ সকলো ঠাইত সমান জেগাত নাথাকে, ক'ৰবাত ওখ ক'ৰবাত চাপৰ, আৰু সেইকাৰণে পেণ্টোগ্ৰাফটোক এয়াৰ প্ৰেছাৰ দিয়া হয় আৰু সি নিজে নিজে তাৰমানে ওখ চাপৰ হৈ থাকে এয়াৰ। আপোনালোকে ভাবি আছে কি জানি, আগৰ ইয়াৰ আগত যিবোৰ ৰেল চলি আছিল, তেলেৰে যিবোৰ ইঞ্জিন চলি আছিল, সেইবোৰ ইঞ্জিনেই কি জানি লাইনত এনেকৈ চলি থাকে। কিন্তু আপোনালোকে যদি এইটো ভাবি আছে, এইটো সম্পূৰ্ণ ভুল ধাৰণা। ডিজেল লোকোমোটিভ বা ইঞ্জিন আৰু ইলেক্ট্ৰিক ইঞ্জিন সম্পূৰ্ণ বেলেগ, আৰু ইলেক্ট্ৰিকত ৰেলটো চলাবলৈ সম্পূৰ্ণ বেলেগ ইঞ্জিন ব্যৱহাৰ কৰা হয়।